Hello dear students, welcome to the channel. আজি আমি এই ভিডিওটোত ক্লাস 10 অন ম্যাথমেটিক্স অৰ চ্যাপ্টাৰ 5 টো সলভ কৰিব গৈ আছো ওকে আৰু আমি এই চ্যাপ্টাৰটো 5.2 পৰা আৰম্ভ কৰি ওকে ইয়াৰ মই আগৰ 5.1 টো তাৰ মই ভিডিও বনোৱা নাই যদি তোমালোকে বিচাৰে যে তাৰো মই ভিডিও বনাব লাগে তেন্তে কমেন্ট কৰি দিবা মই বনাই দিম ওকে সো যদি এই চ্যাপ্টাৰটো তোমালোকে ভালকৈ বুজি পোৱা নাই আৰু বুজিবলৈ চেষ্টা কৰি আছা ভাবিছা তেন্তে এই ভিডিওটো তোমালোকৰ কাৰণে পাৰফেক্ট ভিডিও ওকে তো ইয়াৰ পৰা মই কুৱেশ্যন নম্বৰ 1 পৰা গোটেইকেইটা কৰি যাম আৰু ভেৰি ইজি ৱেট কৰি দিম যাতে তোমালোকে গোটেইকেইটা ভালকৈ বুজি পোৱা ওকে যেতিয়া আমি চাওঁ কুৱেশ্যন নম্বৰ 1 টো ইয়াত আমাক কি দিয়া আছে এটা সমান্তৰ প্ৰকৃতিৰ আমাক কি দিয়া আছে a দিয়া আছে d মানে সাধাৰণ অন্তৰ দিয়া আছে n মানে অজৰ সংখ্যা দিয়া আছে বা n নম্বৰ আৰু an আমাক দিয়া আছে ওকে এনেকৈ দিয়া আছে এতিয়া এই চাৰিটা পদৰ ভিতৰত বা চাৰিটা ৰাশিৰ ভিতৰত কিছুমান দিয়া আছে আৰু কিছুমান দিয়া নাই বা চাৰিটাৰ ভিতৰত এটা দিয়া নাথাকিব সাপোজ আমি চাম এটা আমাৰ প্ৰথম প্ৰশ্নটো a দিয়া আছে d দিয়া আছে n দিয়া আছে n ওলাব লাগে নেক্সট প্ৰশ্ন যদি আমি চাওঁ a দিয়া আছে ইয়াত d টো ওলাব লাগে n দিয়া আছে n দিয়া আছে ওকে তো এনেকৈ কিছুমান বস্তু দিয়া থাকিব কিছুমান দিয়া নাথাকিব যেটো দিয়া নাই হেতু আমি ওলাব লাগে বা খালি ঠাইটো আমি পূৰ কৰিব লাগে ওকে সো কোৱেশ্যন নম্বৰ 1 ত আমাক কি দিয়া আছে a d n n ওলাব লাগে এটা তাৰ কাৰণে এটা সূত্ৰ আছে সূত্ৰটো আমি জানিব লাগিব n তম পদৰ সূত্ৰ আৰু সূত্ৰটো কি হয় an = a plus n minus 1 into d এটো সূত্ৰ হয় আৰু যদি যোগফলৰ সূত্ৰটো মই একেবাৰে লিখি দি আছো sn n/2 2a plus n minus 1 into d okay তাৰ আৰু এটা সূত্ৰ আছে n/2 a plus n okay যদি এই তিনটা সূত্ৰটো আমি ভালকৈ জানো তেন্তে এই চ্যাপ্টাৰটো প্ৰায়খিনি আমি বস্তু বুজি পাওঁ আকৌ আৰু কৰিব পাৰি okay এতিয়া 5.2 কুৱেশ্যন নম্বৰ 1 টো কৰিম আমি a দিয়া আছে 738 ওকে আমাক a দিয়া আছে 7 d 3 n দিয়া আছে 8 an উলিয়াব লাগে এটা যদি আমি চাওঁ আমি জানো কি জানো an = a plus n minus 1 whole into d ওকে এটো হৈ গল আমাৰ সূত্ৰটো কিতাপত দিয়া আছে তোমালোকে ভালকৈ চাই লব পাৰিম ওকে এতিয়া ইয়াত a মানে আমি জানো কি হয় 7 মানে 7 টো পাতিমে প্লাস n minus 1 ইয়াত n মানে আমাক 8 দিয়া আছে তো 8 minus 1 আৰু b মানে কিমান দিয়া আছে 3 তো পুৰা ওকে তো 7 যোগ দা ব্ৰেকেটৰ ভিতৰটো আমি কৰিব পাৰিম 7 ৰ পৰা 1 গলে 8 ৰ পৰা 1 গলে 7 হ'ব আৰু 7 3 গুণ 21 ওকে তো 7 আৰু 21 যোগনে আমাক দুৱাই যাব 28 তো এটো ইয়াৰ আমাৰ গল তো n টো আমাৰ কিমান পৰ 28 ওকে এতিয়া আমি 2 নম্বৰটো কৰি চাম কি দিয়া আছে ওকে দাৰ আমাক a দিয়া আছে n দিয়া আছে n দিয়া আছে ওলাব লাগে এতিয়া আমি যেহেতু an টো জানো এটা আমি কি জানো an মানে a plus n minus 1 whole into কি হয় d equals to কি হল an মানে এই সূত্ৰটো লিখিছো ইয়াৰ আমি যেটো খুফালে আছিল মই এটো বাওঁফালে লিখিলো আৰু an টো মই কি কৰিলো খুফালে লিখিলো কিয় কাৰণ আমাৰ an ৰ মানটো দি আছে এখানে মই an টো খুফালে লিখি লৈছো কাৰণ an টো আমাক কিমান দি আছে 0 ওকে তো যদি আমাক an ৰ মান দি থাকে আৰু বেলেগ কিবা বস্তু ওলাব দিয়ে an টো ওলাব নি দিয়ে an ৰ বাহিৰে বেলেগ কিবা ওলাব দিয়ে তেতিয়া আমি কি কৰো সাধাৰণতে an টো খুফালে লৈ লওঁ যাতে আমাৰ কি হয় অংকটো কৰিব কাৰণে অলপ সহজ হৈ যায় মানে বা অলপ কম সময় লয় ওকে তো এটা আমাক a দিয়া আছে -18 plus n minus 1 n মানে দিয়া আছে 10 minus 1 আৰু d দিয়া আছে আমাক কিমান ওলাব লাগে ওকে তো d আমি ওলাব লাগে আৰু ইফালে n মানে আমি পাতিব পাৰো 0 ওকে তো এর মান 18 n minus 1 মানে 10 minus 1 n টো দিয়া আছে 10 whole into d equals to n মানে 0 পাতিলো বাস এতিয়া আমি কি কৰিব পাৰো ইফালে 18 to -18 খুফালে লৈ যাম +18 হৈ যাব আৰু ইফালে 10 minus 1 আছে 10 minus 1 মানে কি হ'ব 9 তো 9d সমান আৰু ওপৰটো খুফালে গলে হ'ব আমাৰ পজিটিভ 18 ওকে এতিয়া আমি কি কৰিম 9 টো হলে d লগত পূৰণ হৈ আছে তো খুফালে গলে আমি কৰি দিব পাৰো এটো হৰত আহি যাব তো 9 ৰে 18 আমি ইয়াক কৰিব পাৰো দুবাৰ কাটিব পাৰো ওকে তো এটা আমি d ৰ মান কিমান পালো এটা d = 2 তো এটো হৈ যাব আমাৰ d ৰ শুদ্ধ মান বা শুদ্ধ উত্তৰ ওকে তো আমি 2 নম্বৰটো কৰিলো এনেকৈ 3 নম্বৰটো কৰিম এটা a ওলাব দিছে d দিয়া আছে -3 n 18 ওকে কি দিয়া আছে আমি লিখি ললো এটা আমি ওলাব লাগে a এটা যেহেতু আমাক an টো দিয়া আছে an ৰ মান জানো তো an টো আমি খুফালে লিখিম এটা সূত্ৰটো আমাৰ কি হয় a plus n minus 1 whole into d equals to আমাৰ an যেটা an ৰ মান দিয়া থাকিব আমি তো খুফালে লিখাটো প্ৰিফাৰ কৰিম ওকে এটা আমাৰ a টো ওলাব লাগে আমি নাজানো plus n minus 1 n মানে আমাক দিয়া আছে 18 minus 1 আৰু d মানে দিয়া আছে -3 তো এটা আমি ব্ৰেকেটত লিখিম -3 কোলন আছে আৰু n মানে আমি জানো কিমান দিয়া আছে আমাক -5 ওকে
ওকে এতিয়া আমি কি কৰিব পাৰোঁ এইটো আমি 18 পৰা 1 টো বিয়োগ কৰিব পাৰোঁ এইটো ব্ৰেকেটটো আমি আগত সলভ কৰি লওঁ 18 পৰা 1 গ'লে আমাৰ কিমান হৈ যাব এইটো হৈ যাব আমাৰ 17 ওকে 18 পৰা 1 গ'লে 17 আৰু 17 3 গুণ আমাৰ কিমান হ'ব 17 গুণ 17 17 দুগুণ 34 আৰু 17 3 গুণ কিমান হ'ব 51 তো এইটো হৈ যাব আমাৰ 51 আৰু ইফালে থাকিব আমাৰ পজিটিভত 17 18 পৰা 1 গ'লে 17 প্লাছত দেখলে -3 তো 17 3 গুণ 51 আৰু এইটো প্লাছে মাইনাস হৈ যাব আমাৰ -50 পাম হৈ গ'ল আমাৰ -5 ওকে এতিয়া আমাৰ ইফালে -51 আছে সোকালে গ'লে হৈ যাব আমাৰ +51 ওকে এতিয়া আমাৰ কি হয় এটা পজিটিভত আছে আৰু এটা নেগেটিভত আছে যদি এটা পজিটিভত থাকে আৰু এটা নেগেটিভত থাকে সদায় আমি বিয়োগ কৰোঁ 51 ৰ পৰা 5 গ'লে আমাৰ কিমান হৈ যাব 46 তো আমাৰ কি হ'ব 46 টো শুদ্ধ উত্তৰ ওকে এটা আমাৰ 4 নম্বৰত a দিয়া আছে -18.9 d দিয়া আছে 2.5 n ওলাব লাগে আৰু n এটো তো আকৌ আমি n ৰ সূত্ৰটো জানো n ৰ সূত্ৰটো কি হয় a + n - 1 হোল ইনটু t ওকে ইকুৱেলছ টু an মই যেটা লিখি যাম তোমালোকে তেতিয়া মনত পেলাই কৈ থাকিলে তোমালোকৰ ভালকৈ মনত থাকিব ওকে তো তোমালোকে এই যিবোৰ সূত্ৰ আছে সূত্ৰবোৰ মনত কেনেকৈ ৰাখিবা যিমান প্ৰেক্টিছ কৰিবা সিমানে মনত থাকিব তো a মানে আমি জানো কিমান হয় -18.9 আৰু ইফালে n টো আমি ওলাব লাগে নাজানো n - 1 থাকিব আৰু d দিয়া আছে আমাক 2.5 পূৰণ চিন দিলে হয় নিদিলে হয় ব্ৰেকেটে পূৰণে বুজাব আৰু an মানে আমি পাইছোঁ 3.6 ওকে এতিয়া প্লাছ চিন আছিলে দিব পাহৰি গৈছে এই -18.9 টো ইফালে আমাৰ বাওঁফালে মাইনাছ আছে সোঁফালে দিলে আমাৰ হৈ যাব প্লাছ 3.6 লগত আমাৰ 18.9 টো সোঁফালে হৈ যাব আমাৰ প্লাছ 18.9 এই দুটা বস্তু আমি যোগ কৰিব লাগিব 18.9 আৰু 3.6 যোগ কৰিব এইটো 9 6 15 15 5 হাতত গ'ল 1 এইটো 8 3 আব আমাৰ 11 11 কে 12 12 2 হাতত গ'ল 1 তো 22.5 তো আমি লিখিব ইফালে 22.5 এটা যদি আমি চাওঁ এইটো n - 1 to n - 1 এ থওঁ এটা 2.5 টো ইফালে আমাৰ পূৰণ হৈ আছিল গোটেই অংকটোৰ লগত তো সোঁফালে গ'লে আমি কৈ দিব পাৰি এইটো হৰণ 2.5 ওকে এটা যদি চাওঁ কি লিখি দিম 225 25 আৰু এফালে +1 এতিয়া মই ইয়াত কি কৰিলোঁ এইটো ওপৰত 11 দশমিক আছিল তলতো 11 দশমিক আছিল তলৰ আৰু ওপৰত 11 দশমিক আমি উঠাই দিলোঁ ওকে আৰু ইফালে আমাৰ -1 হৈ আছিল -1 টো মই সোঁফালে গ'লো +1 আহিল এতিয়া যদি আমি চাওঁ ওপৰে তলে 25 ৰে কাটি আছে মোক 25 ৰে কাটিব 25 × 25 ওপৰত যদি চাওঁ 225 এনে আমি 100 কেইবাৰ যায় 25 ৰে 25 4 গুণ 100 আমি জানো 25 4 গুণ 100 তেনে 8 বাৰ কৰিলে 200 হ'ব আৰু এটা 25 এটা 9 বাৰ যাব তো ইয়াৰ পৰা আমি কিমান দিব n = 10 ওকে ইফালে আছে 1 9 + 1 তলৰ 1 টো কাম নাই তো 9 + 1 আমাৰ কিমান হ'ব